বিজেপি অফিস নহয় যেন মটরসাইকেলর ডিলার এখন দুখন নহয় হারিকৈ রখা হৈছে নতুন নতুন বাইক কিন্তু কিয় এয়া বাজপেয়ী ভবনের দৃশ্য হারিকৈ রখা হৈছে নতুন নতুন এই মটরসাইকেল এই মটরসাইকেলবোৰৰ পৰা স্টিকার প্লাস্টিকবোৰ এৰুৱা হোৱা নাই কেইমাহমানৰ পূৰ্বে অসম বিজেপিৰ কাৰ্যালয়ত দেখা গৈছিল বলেৰ' স্কৰপিঅ' আদি বাহন 39খন সাংগঠনিক জিলাৰ সভাপতিয়ে পাইছিল একোখনকৈ বলেৰ' 8 মৰ্চাৰ সভাপতিয়ে পাইছিল একোখনকৈ স্কৰপিঅ' বাহন বাহন লাভ কৰিয়ে চালকৰ আসনত বহি এপাক মাৰিছিল আঙুৰ লগা দেখাই এইবাৰ আহিছে বাইক হিৰো কোম্পানীৰ পেচন প্লাছ এইদৰে হাৰিকৈ ৰখা হৈছে বাজপেয়ী ভৱনত বৰপেটা নগাঁও কাজিৰঙাৰ বাবে আহিছে মটৰচাইকেল লোকসভাৰ বিস্তাৰকে পাব নতুন মটৰচাইকেল জানিব পৰা মতে কংগ্ৰেছৰ দখলত থকা এই তিনি সমষ্টিত চলি থকা বিজেপিৰ লোকসভা বিস্তাৰক যোজনাত ব্যৱহাৰ হ'ব এইসমূহ নতুন মটৰচাইকেল তিনিটা লোকসভাত আছে 28টাকৈ বিধানসভা সমষ্টি নগাঁও কাজিৰঙা আৰু বৰপেটা লোকসভাৰ বিস্তাৰকসকলে যাতে প্ৰতিটো বিধানসভা সমষ্টিত চলা ফুৰা কৰোঁতে সুবিধা হয় তাৰ বাবে এই অতিৰিক্ত সুবিধা দিব বিচাৰিছে নেতৃত্বই এনেকৈও ক'ব পাৰে পেচনেৰে দলৰ প্ৰতি কামৰ প্ৰতি অনুৰাগ বঢ়াব বিচাৰিছে হয়তো বিজেপিয়ে বলেৰ' দিলে স্কৰপিঅ' দিলে এতিয়া পেচন দিছে আহি থকা দিনত আৰু বাকী দিয়ে বিজেপিয়ে ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট